আগবাৰে গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত বিভিন্ন সংগঠনে আহ্বান জনোৱা 12 ঘণ্টীয়া অসম বন্ধৰ মিশ্ৰিত প্ৰভাৱ, পাটবাউসী থানত এটা বিজ্ঞান সন্মত আধুনিক সংগ্ৰহালয় স্থাপনৰ বাবে 50 লাখ টকাৰ অনুদান আগবঢ়োৱা হ'ব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা, ৰাজ্যত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীত নাম অন্তৰ্ভুক্তিৰ বাবে দাবী উত্থাপনৰ সময়ত 5 বিধ নিৰ্দিষ্ট নথি গ্ৰহণ কৰা নকৰা সম্পৰ্কত আজি উচ্চতম ন্যায়ালয়ত এক গুৰুত্বপূৰ্ণ শুনানি অনুষ্ঠিত আৰু কাইলৈ ধন আৰু ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী পূজাৰ বাবে ব্যাপক প্ৰস্তুতি। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত বিভিন্ন সংগঠনে আজি আহ্বান জনোৱা 12 ঘণ্টীয়া অসম বন্ধৰ মিশ্ৰিত প্ৰভাৱ পৰা পৰিলক্ষিত হয়। বন্ধৰ সময়ছোৱাত 2 বিক্ষিপ্ত ঘটনাৰ বাহিৰে কোনো অপ্ৰীতিকৰ ঘটনা ঘটাৰ বাতৰি পোৱা হোৱা নাই। দিছপুৰৰ অসম সচিবালয়কে ধৰি চৰকাৰী কাৰ্যালয়সমূহ আজি নিয়মীয়াভাৱে খোলা থাকে। কামৰূপ জিলাৰ বিভিন্ন অঞ্চলত বন্ধৰ কম বেছি পৰিমাণে প্ৰভাৱ পৰিলক্ষিত হৈছিল। আনহাতে কোনো কোনো ঠাইত অসম পৰিবহন নিগমৰ বাছ চলাচল কৰে যদিও বন্ধৰ সমৰ্থকসকলে যান বাহনৰ ক্ষতি সাধন কৰা বুলি বাতৰি পোৱা গৈছে। বঙাইগাঁও জিলাত বন্ধৰ প্ৰভাৱ সৰ্বাত্মক আছিল বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। জিলাখনত পুৱাৰে পৰাই দোকান বজাৰ যাত্ৰীবাহী যান বাহনৰ চলাচল বন্ধ থাকে। জিলাখনত একাংশ বেংক আৰু চৰকাৰী কাৰ্যালয় খোলা থাকে। পুৱাৰ ভাগত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বৰ 5টা সংগঠনে বঙাইগাঁও চহৰৰ বৰপাৰাৰ ৰাজপথত কিছু সময়ৰ বাবে পথ অৱৰোধ কৰা সদস্যক আৰক্ষীয়ে আটক কৰে। শিৱসাগৰ জিলাতো বন্ধৰ সময়ছোৱাত স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হয় বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। বন্ধৰ সময়ছোৱাত শিক্ষানুষ্ঠান, ব্যৱসায়িক প্ৰতিষ্ঠান আদি বন্ধ থকাৰ লগতে ONGC খনন উৎপাদন স্তব্ধ হৈ পৰে। কোকৰাঝাৰ জিলাত বন্ধৰ সামান্য প্ৰভাৱ পৰিলক্ষিত হৈছিল। বন্ধৰ সময়ছোৱাত দোকান বজাৰ আদি খোলা থাকে। সুৰক্ষা বাহিনীয়ে বিভিন্ন ঠাইৰ পৰা বন্ধৰ সমৰ্থকক আটক কৰা বুলি আমাৰ কোকৰাঝাৰ সংবাদদাতাই জানিবলৈ দিছে। লখিমপুৰ জিলাতো বন্ধ সৰ্বাত্মক ৰূপত প্ৰতিফলিত হয় বুলি আমাৰ সংবাদদাতাই জনাইছে। বন্ধৰ সময়ছোৱাত যান বাহনৰ চলাচল বন্ধ থকাৰ উপৰি দোকান বজাৰো বন্ধ থাকে। প্ৰতিবাদকাৰীসকলে উত্তৰ লখিমপুৰ ৰেল ষ্টেচনৰ ৰেল অৱৰোধ কাৰ্যসূচীও গ্ৰহণ কৰে। ডিমা হাছাও জিলাত বন্ধৰ কোনো প্ৰভাৱ পৰিলক্ষিত হোৱা নাই। বন্ধৰ সময়ছোৱাত জিলাখনৰ 7 বজাৰ ব্যৱসায়িক প্ৰতিষ্ঠান, শিক্ষানুষ্ঠান আৰু কাৰ্যালয়সমূহ খোলা থাকে। বৰাক উপত্যকাৰ 3খন জিলা কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দিত বন্ধৰ কোনো প্ৰভাৱ পৰা পৰিলক্ষিত নহল। হাইলাকান্দিত স্বাভাৱিকভাৱে চৰকাৰী কাৰ্যালয়, বেংক আৰু ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ কাম কাজ সম্পাদন হয়। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে আজি অসম গণ পৰিষদ দলে গুৱাহাটীত লতাইল খেলপথাৰত গণ সমাৱেশ কাৰ্যসূচী পালন কৰে। দলৰ সভাপতি তথা কৃষি মন্ত্ৰী অতুল বৰাই এই বিধেয়কখন অসম চুক্তিৰ পৰিপন্থী বুলি মন্তব্য কৰে। এই কাৰ্যসূচীত দলটোৰ সকলো শীৰ্ষ নেতা আৰু ৰাজ্যখনৰ কেইবাজনো বিশিষ্ট নাগৰিকে অংশগ্ৰহণ কৰে। দলৰ সাধাৰণ সম্পাদক ডাঃ কমলাকান্ত কলিতাই এই সমাৱেশৰ আগ ধৰে। এই সমাৱেশৰ পাছতে লতাইল খেলপথাৰৰ পৰা এটা সমদলো উলিওৱা হয়। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে হাঁচিপাতৰ পুথি আৰু অন্যান্য সম্পদৰাজি বিজ্ঞানসন্মতভাৱে সংৰক্ষণ কৰি ভৱিষ্যতৰ প্ৰজন্মক এই সম্পদসমূহৰ সৈতে চিনাকি কৰাই দিয়াৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। আজি বৰপেটা জিলাৰ শ্ৰীশ্ৰী শংকৰদেৱ থান পাটবাউসী সত্ৰ পৰিদৰ্শন কৰি সত্ৰৰ সম্পদৰাজি সংৰক্ষণৰ প্ৰয়োজনীয়তা সন্দৰ্ভত আয়োজিত এখন আলোচনা চক্ৰত দিয়া ভাষণত মুখ্যমন্ত্ৰী সোণোৱালে এই কথা প্ৰকাশ কৰিছে। অসম চৰকাৰে পাটবাউসী থান চৌহদত এটা বিজ্ঞানসন্মত আধুনিক সংগ্ৰহালয় স্থাপনৰ বাবে 50 লাখ টকাৰ অনুদান শীঘ্ৰে আগবঢ়াব বুলি সোণোৱালে ভাষণত উল্লেখ কৰে। তেওঁ আৰু কয় যে অসমৰ সকলো শ্ৰেণীৰ জনসাধাৰণৰ কৃষ্টি সংস্কৃতিকে ধৰি সকলো স্বাৰ্থ সুৰক্ষিত কৰাৰ দিশত চৰকাৰ দৃঢ় প্ৰতিশ্ৰুতিবদ্ধ। ৰাজ্যৰ স্বাৰ্থত চৰকাৰে ভৱিষ্যতে নিষ্ঠা সহকাৰে কৰ্তব্যব্ৰতী থাকিব বুলিও তেওঁ প্ৰকাশ কৰে। মুখ্যমন্ত্ৰীয়ে ৰাজ্যখনৰ সৰ্বাংগীন বিকাশৰ বাবে গুৰুজনাৰ বাণীৰে উদ্বুদ্ধ হৈ শান্তিপূৰ্ণ বাতাবৰণ অক্ষুণ্ণ ৰখাৰ বাবে সকলোৰে প্ৰতি আহ্বান জনায়। অসম বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ তথা হাউচপেডৰ অধ্যক্ষ ৰঞ্জিত কুমাৰ দাসে গুৰুজনাৰ এই পবিত্ৰ স্থান পৰিদৰ্শন কৰাৰ বাবে মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰে। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। ৰাজ্যত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত নাম অন্তৰ্ভুক্তিৰ বাবে দাবী উত্থাপনৰ সময়ত 5 বিধ নিৰ্দিষ্ট
নথি গ্ৰহণ কৰা নকৰা সম্পৰ্কত আজি উচ্চতম ন্যায়ালয়ত এক গুৰুত্বপূৰ্ণ শুনানি অনুষ্ঠিত হৈ যায়। উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈকে ধৰি দুজন ন্যায়াধীশৰ বিচাৰপীঠে ৰাজ্যখনৰ এন আৰ চিৰ মুখ্য সমন্বয়ক প্ৰতীক হাজেলাই পূৰ্বতে পাঁচবিধ নিৰ্দিষ্ট নথি এনে পঞ্জীত নাম অন্তৰ্ভুক্তিৰ বাবে কোনো ব্যক্তিয়ে উত্থাপন কৰিব নোৱাৰিব বুলি আগবঢ়োৱা প্ৰস্তাৱ সম্পৰ্কত ইয়াৰ সুবিধা আৰু অসুবিধাক লৈ এসপ্তাহৰ ভিতৰতে সংশ্লিষ্ট সকলো পক্ষকে নিজৰ মতামত দাখিল কৰিবলৈ নিৰ্দেশ দিছে। আদালতত আজি মুখ্য সমন্বয়কগৰাকীয়ে বন্ধ খামৰ জৰিয়তে আদালতত নিজৰ মতামত দাখিল কৰে। উচ্চতম ন্যায়ালয়ত এই বিষয়টো লৈ অহা 1 নৱেম্বৰত পুনৰ শুনানি গ্ৰহণ কৰা হ'ব। কাইলৈ লক্ষ্মী পূজা। ধন আৰু ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মীক আদৰিবলৈ ইতিমধ্যে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। ৰাজ্যৰ বিভিন্ন ঠাইত ৰাজহুৱা বাবে লক্ষ্মী পূজা আয়োজন কৰাৰ বাতৰি আমালৈ আহি আছে। গুৱাহাটী মহানগৰীৰ বেলতলাত অৱস্থিত লক্ষ্মী মন্দিৰকে ধৰি আন আন বিভিন্ন ৰাজহুৱা পূজা মণ্ডপত লক্ষ্মী পূজাৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। চিৰাং জিলাৰ বিজনীতো লক্ষ্মী পূজাৰ আয়োজন কৰা হৈছে বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। ভাৰতীয় জনতা পাৰ্টীৰ দুলিয়াজান সমষ্টিৰ বিধায়ক তেৰছ গোৱালাই বিধায়ক পদ ত্যাগ কৰিছে। শ্ৰীগোৱালাই এই সন্দৰ্ভত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাললৈ এখন পত্ৰ প্ৰেৰণ কৰিছে। আজি শ্ৰীগোৱালাই সাংবাদিকৰ আগত কৈছে যে তেওঁ কি কাৰণত পদত্যাগ কৰিছে সেই সন্দৰ্ভত মুখ্যমন্ত্ৰীক অৱগত কৰিছে। অসম গেছ কোম্পানীৰ লিমিটেডৰ অধ্যক্ষ নিযুক্তিৰ পূৰ্বে তেওঁক অৱগত নকৰাটো পদত্যাগৰ অন্যতম কাৰণ বুলি শ্ৰীগোৱালাই মন্তব্য কৰে। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী শ্ৰীসোণোৱালে যোৱা নিশা কেইবাগৰাকীও বিধায়কৰ লগতে আন বিশিষ্ট ব্যক্তিক ৰাজ্য চৰকাৰৰ নিগম নিকায়ৰ অধ্যক্ষ উপাধ্যক্ষ হিচাপে নিযুক্তি দিয়ে। বিধায়ক বলিন চেতিয়া কেবিনেট মন্ত্ৰীৰ মৰ্যাদাৰে অসম গেছ কোম্পানী লিমিটেডৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে। বিজ্ঞান তথা প্ৰযুক্তি আৰু ভূ বিজ্ঞান মন্ত্ৰালয়ে বিজ্ঞান ভাৰতীৰ সহযোগত লক্ষ্ণৌৰ ইন্দিৰা গান্ধী প্ৰতিষ্ঠানত যোৱা 5 অক্টোবৰৰ পৰা 8 অক্টোবৰলৈকে অনুষ্ঠিত কৰা ভাৰত আন্তঃৰাষ্ট্ৰীয় বিজ্ঞান মহোৎসৱত অসমৰ মাধ্যমিক শিক্ষাৰ্থীসকলে বিশেষ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। মাধ্যমিক শিক্ষা বিভাগ অসমৰ তত্বাৱধানত ৰাজ্যৰ বিভিন্ন জিলাৰ প্ৰায় 24 গৰাকী শিক্ষাৰ্থী আৰু 6 গৰাকী শিক্ষকে এই মহোৎসৱত যোগদান কৰি বিভিন্ন শিতানৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰিবলৈ সক্ষম হয়। মিজোৰামত অহা 28 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া বিধানসভা নিৰ্বাচনৰ বাবে মিজো নেচনেল ফ্ৰণ্ট দলে 29খন আসনৰ বাবে নিজৰ প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিছে। এই তালিকাত ঘোষণা কৰা মতে ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা মিজো নেচনেল ফ্ৰণ্টৰ নেতা জোৰাম থাংগাই পূব আইজল বিধানসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব। ভাৰতীয় জনতা পাৰ্টীয়ে 2016 চনত গঠন কৰা নৰ্থ ইষ্ট ডেমক্ৰেটিক এলায়েন্সৰ অংশীদাৰ দল মিজো নেচনেল ফ্ৰণ্টে চাকমা স্বায়ত্তশাসিত জিলা পৰিষদৰ অধীনৰ এলেকাত প্ৰাৰ্থী থিয় নকৰাবলৈ অঞ্চলটোৰ এটা স্বেচ্ছাসেৱী সংগঠনে জনোৱা আহ্বানৰ পৰিপ্ৰেক্ষিতত মিজো নেচনেল ফ্ৰণ্টে টুইচাং আসনখনত কোনো প্ৰাৰ্থী থিয় নকৰাবলৈ সিদ্ধান্ত লৈছে। কামৰূপ জিলাৰ ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত পোন প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হোৱা সদৌ অসম দিবানৈশ হৰদত্ত বীৰদত্ত ট্ৰফী ফুটবল প্ৰতিযোগিতাত অসম ভূটানৰ হাইনা ক্লাবে ফাইনেলত প্ৰৱেশ কৰিছে। হাইনা ক্লাব আৰু চুইটি পুলিচৰ মাজত যোৱা নিশা অনুষ্ঠিত হোৱা অন্তিমখন ছেমি ফাইনেল খেলত হাইনা ক্লাবে 2-1 গলত বিজয়ী হৈ চূড়ান্ত খেলত প্ৰৱেশ কৰিছে। আজি নিশা অসম পুলিচ ব্লুজ দল আৰু হাইনা ক্লাবৰ মাজত চূড়ান্ত খেলখন অনুষ্ঠিত হ'ব। মহলদৈত অসম আৰু বিহাৰৰ মাজত অনুষ্ঠিত বিজয় মাৰ্চেণ্ট ট্ৰফী ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেল অমীমাংসিতভাৱে অন্ত পৰে। অৱশ্যে প্ৰথম ইনিংছত লাভ কৰা অগ্ৰগতিৰ ফলত অসমে খেলখনৰ পৰা 3 পইণ্ট লাভ কৰিবলৈ সক্ষম হয়। খেলখনৰ পৰা বিহাৰে 1 পইণ্ট লাভ কৰিছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটা চূড়াতে আকৌ এবাৰ কৈ দিছো। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত বিভিন্ন সংগঠনে আহ্বান জনোৱা 12 ঘণ্টীয়া অসম বন্ধৰ মিশ্ৰিত প্ৰভাৱ। পাটবাউসী থানত এটা বিজ্ঞানসন্মত আধুনিক সংগ্ৰহালয় স্থাপনৰ বাবে 50 লাখ টকাৰ অনুদান আগবঢ়োৱা হ'ব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা। ৰাজ্যত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত নাম অন্তৰ্ভুক্তিৰ বাবে দাবী উত্থাপনৰ সময়ত 5বিধ নিৰ্দিষ্ট নথি গ্ৰহণ কৰা নকৰা সম্পৰ্কত আজি উচ্চতম ন্যায়ালয়ত এক গুৰুত্বপূৰ্ণ শুনানি অনুষ্ঠিত আৰু কাইলৈ ধন আৰু ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী পূজাৰ বাবে ব্যাপক প্ৰস্তুতি। আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।